Tumba, iti juade, begi halita, hati di bolete, usi bolete, pani di bolete, dana mano batu, mano buah, dui sai. নমস্কাৰ সকলোকে আৰু স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ। আশা কৰোঁ ভিডিঅ'টো সকলোৱে শেষলৈকে চাব। আজি আপোনালোকক ঘৰৰে এবিধ পাচলি কলডিল কেনেকৈ বনাওঁ সেয়া দেখুৱাবলৈ লৈছোঁ। এয়া চাওক, কলডিলখিনি ভালদৰে মই মিহিকৈ কাটি লৈছোঁ। এইখিনি আপোনালোকে পিহনাত পিচিও ল'ব পাৰে। মই মিহিকৈ কাটি লৈছোঁ। এয়া আলু কেইটামান মানে 3টা কাটি লৈছোঁ মই সৰুকৈ, আৰু মগু দাইলখিনি তিয়াই থৈছিলোঁ। এতিয়া সকলোখিনি যোগাৰ কৰি লৈছোঁ প্ৰথমতে, তাৰপিছত কেনেদৰে বনাই আপোনালোকক দেখুৱাই থাকিম। ভিডিঅ'টো শেষলৈকে চাই থাকিব। এয়া কুকাৰ এটাতে মই কাটি লোৱা কলডিলখিনি দি দিছোঁ। প্ৰথমতে বইল কৰি ল'ব লাগিব আমি কলডিল, আলু আৰু মৌ দাইলখিনি বইল কৰি ল'ম প্ৰথমে। এয়া কলডিলখিনি কুকাৰত দি দিছোঁ, লগতে এতিয়া আলুখিনিও ইয়াতে দি দিম। আলু আপোনালোকে প্ৰয়োজন অনুসৰি দিব, বৰ বেছি দিলেও খাবলৈ ভাল নহয়। আৰু দাইলখিনিও তিয়াই থোৱা দাইলখিনিও ধুনীয়াকৈ ইয়াতে দি দিছোঁ। ইয়াতে প্ৰয়োজন অনুসৰি পানী এড কৰিব লাগিব। যিমানটো প্ৰয়োজন হয়, বৰ বেছি পানী দিলেও বেছি জুলীয়া হৈ যাব, সেয়েহে অলপ ডাঠকৈ ৰাখিবৰ বাবে পানীটো কমকৈ দিব। কলডিলটো শৰীৰৰ বাবে খুবেই দৰকাৰী, তেজৰ বাবে। যাৰ হিমোগ্ল'বিন কম থাকে তেওঁলোককতো ডক্তৰে কয়েই যে কলডিল, কলপচলা এইবোৰ খাব লাগে। আৰু এইটো ঘৰতে থকা পাচলি। এয়া চাওক, নিমখখিনি মই দি দিছোঁ আন্দাজমতে। নিমখৰ পৰিমাণটো ক'ব নোৱাৰি, আন্দাজমতে দি ল'ব লাগে। আৰু 2টা কেঁচা জলকীয়া ইয়াতে দি দিছোঁ। এতিয়া গোটেইখিনি দিয়াৰ পিছত কুকাৰটো মাৰি উঠাই দিম। দাইল, আলু আৰু কলডিল লগতে জলকীয়া 2টাও দি দিলোঁ। সেইখিনি সেইফালে গেছত উঠাই সেইখিনি বইল হয় মানে এইফালে মই পিঁয়াজ যোগাৰ কৰি ল'লোঁ। এটা পিঁয়াজ কাটি লৈছোঁ সৰুকৈ, আৰু নহৰু 2টা থেতেলিয়াই লৈছোঁ। লগতে শুকান জলকীয়া 1টা, তেজপাত 1টা আৰু হালধি এচামুচ যোগাৰ কৰি লৈছোঁ। এইখিনি যোগাৰ কৰি থ'লে বনাবলৈ সুবিধা হ'ব। আৰু কলডিলখিনিত আমি 2টা চিটি দিব লাগিব। 2টা চিটি দিয়াৰ পিছত এইখিনি ধুনীয়াকৈ বইল হৈ যাব। এয়া চাওক, আমাৰ কলডিলখিনি বইল কৰা হৈ গৈছে, আৰু এয়া কুকাৰ ঠাণ্ডা হৈছে। মই খুলি দিম এতিয়া, কেনেকুৱা হৈছে আপোনালোকক দেখুৱাম। কলডিলটো খাবলৈ খুবেই ভাল লাগে আৰু বনাবলৈ সহজ, কিন্তু কাটিবলৈ অকণমান কষ্ট হয়। এয়া চাওক, আমাৰ কলডিলখিনি বইল কৰা হৈ গ'ল, আৰু এইখিনি এতিয়া তেল মাৰিব লাগিব। কি দি তেল মাৰোঁ সেয়া আপোনালোকক দেখুৱাম। এয়া কেৰাহী এখন গৰম কৰি তাতে অকণমান মিঠাতেল দি লৈছোঁ। বৰ বেছিও মিঠাতেল দিব নালাগে, অলপ কমকৈ দিম। তেলখিনি ভালকৈ গৰম হ'বলৈ দিছোঁ। তেলখিনি গৰম হোৱাত ইয়াতে থেতেলিয়াই থোৱা নহৰু 2টা দি দিছোঁ। আৰু নহৰু 2টা দিয়াৰ পিছত যেতিয়া অকণমান ৰঙচুৱা হ'ব, তেতিয়া ইয়াতে কাটি থোৱা পিঁয়াজখিনি দি দিম। এয়া কাটি থোৱা পিঁয়াজখিনি দি দিছোঁ ইয়াতে, আৰু লগতে দিছোঁ শুকান জলকীয়াটো আৰু তেজপাতটো। এইখিনি দিয়াৰ পিছত অকণমান লৰাই দিব লাগিব। এনেদৰে অকণমান লৰাই দিয়াৰ পিছত ইয়াতে এতিয়া হালধি দিব লাগিব। হালধি চাহ চামুচেৰে 1 চামুচ দি দিছোঁ। হালধিৰ লগতে দিছোঁ জিৰা গুড়ি 1 চামুচ আৰু ধনিয়া গুড়ি 1 চামুচ। বৰ বেছিকৈ মছলা ব্যৱহাৰ কৰা নাই, জিৰা ধনিয়াটো অকণমান দিছোঁ, নহ'লে খাবলৈ ইমান টেষ্ট নাথাকিব যে। মছলাখিনি দিয়াৰ পিছত আকৌ ভালদৰে এনেদৰে লৰাই দিম। গোটেইখিনি এয়া মিক্স হৈ গৈছে। এইখিনি ভালদৰে ভাজি লোৱাৰ পিছত এতিয়া ইয়াতে বইল কৰি থোৱা কলডিলখিনি ঢালি দিম। আকৌ এইখিনি ঢলাৰ পিছত ভালদৰে এবাৰ লৰাই দিব লাগিব। আৰু এনেদৰে বনাবলৈ খুব সহজ, আৰু বেলেগ বেলেগ ধৰণেও কলডিলৰ বনাই খায়। আজি মই কেনেদৰে বনাইছোঁ সেয়া আপোনালোকক দেখুৱাইছোঁ। আৰু কলডিলৰ পিটিকাও খায়, মই এদিন আপোনালোকক পিটিকা খোৱাৰ ৰেচিপিটো দিম বাৰু। এয়া চাওক, এইখিনি দি দিয়াৰ পিছত উতলিবলৈ আৰম্ভ কৰিছে। এনেদৰে প্ৰায় 5 মিনিটমান ৰখাৰ পিছত আমাৰ কলডিলখিনি ৰেডি হৈ যাব। এয়া উতলি আছে, আৰু গোন্ধটো খুব ধুনীয়া ওলাই, ভাতৰ লগত খাবলৈও খুব সোৱাদ লগা হয়। এয়া আমাৰ কলডিল আজি ৰেডি হৈ গ'ল।
আৰু আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব কমেণ্টত এনেদৰে যাতে আগলৈ ভিডিঅ' দি থাকিব পাৰোঁ তাৰ বাবে আপোনালোকৰ মৰমৰ খুবেই প্ৰয়োজন আশা কৰোঁ আজি ভিডিঅ'টো চাই সকলোৱে ভাল পালে আৰু যদি চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব তেতিয়াহ'লে আজিলৈ লৈছোঁ বিদায় আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে চাই থাকিব মমিজ ব্লগ